কেলছিয়াম প্ৰচুৰকৈ থকা আমিষ বিধিসমূহৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি কেলছিয়াম প্ৰচুৰকৈ থকা কিছু আমিষ বিধিৰ বিষয়ে শিকিম। কেলছিয়াম হৈছে আমাৰ শৰীৰত আটাইতকৈ বেছিকৈ থকা খনিজ দ্ৰব্য। শৰীৰৰ কেলছিয়ামৰ ৯৯% পোৱা যায় হাড় আৰু দাঁতত। বাকী থকা 1% তেজত থাকে। আমাৰ শৰীৰত কেলছিয়ামৰ ভূমিকাক আন এটা টিউটৰিয়েলত বৰ্ণনা কৰা হৈছে। এই টিউটৰিয়েলছৰ বাবে আমাৰ ৱেবছাইট চাওক। আহাৰৰ দ্বাৰা ভাল পৰিমাণৰ কেলছিয়াম লোৱাটো দৰকাৰ। কেলছিয়াম পোৱা যায় কিছু আমিষ খাদ্যত। উদাহৰণস্বৰূপে মিছা মাছ, লবষ্টাৰ, বম্বে ডাক, শুকান মিছা মাছ আৰু শুকান বনী মাছ। কেলছিয়ামৰ অন্য উৎসসমূহ হৈছে গাখীৰ, গাখীৰৰ বস্তু, বাদাম আৰু বীজসমূহ। কেলছিয়াম লগতে থাকে সেউজীয়া পাত থকা শাক-পাচলিত আৰু কিছু মাহত। আহক কেলছিয়াম প্ৰচুৰকৈ থকা কিছু আমিষ বিধি চাওঁ। প্ৰথম বিধিটো হৈছে শুকান মিছা মাছৰ কাৰী। এই বিধি প্ৰস্তুত কৰিবলৈ আপোনাক লাগিব 20 গ্ৰাম বা 3 চামুচ শুকান মিছা মাছ, এফাল পিঁয়াজ, এফাল বিলাহী, 3-4 ফুটা নহৰু, এটা নেমুৰ আকাৰৰ তেতেলী, কাৰীপাত এঠাল। এই বিধিৰ বাবে লগা মছলাখিনি হৈছে 4/1 চামুচ হালধি পাউডাৰ, আধা চামুচ ৰঙা জলকীয়াৰ পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, আধা চামুচ সৰিয়হৰ গুটি, আপোনাক লাগিব 2 চামুচ তেল বা ঘিউ আৰু নিমখ সোৱাদ অনুসৰি। পদ্ধতি: শুকান মিছা মাছখিনিক 15 মিনিট পানীত ভিজাই ৰাখক। মাজতে পাত্ৰ এটাত তেল গৰম কৰক আৰু সৰিয়হৰ গুটি দিয়ক। সিহঁত ফুটিবলৈ ধৰিলে কাৰীপাত আৰু কাটি লোৱা নহৰু দিয়ক। তেতিয়া কাটি লোৱা পিঁয়াজ দিয়ক। মিশ্ৰণখিনিক লৰাই থাকক ই পাতল সোণালী ৰঙৰ নোহোৱালৈকে। পাছত বিলাহী আৰু মছলাখিনি দিয়ক। ইয়াক ভালকৈ মিহলাওক। আধা কাপ পানী দিয়ক। ইয়াক 2-3 মিনিট ৰান্ধক। শুকান মিছা মাছখিনিক চাকনি এখনত কিছু মিনিটৰ বাবে চাকক। ইয়াক পাত্ৰটোত মিশ্ৰণখিনিত দিয়ক। ঢাকনি দিয়ক আৰু নিম্ন জুইত 5-6 মিনিট ৰান্ধক। শুকান মিছা মাছৰ কাৰী তৈয়াৰ হ'ল। এই বিধিৰ এবাটিয়ে প্ৰায় 876 মিলিগ্ৰাম কেলছিয়াম দিয়ে। আমাৰ পাছৰ বিধি হৈছে বম্বে ডাক মাছৰ কাৰী। ইয়াৰ বাবে আপোনাক লাগিব 150 গ্ৰাম বম্বে ডাক মাছ, এফাল পিঁয়াজ, 2-3 ফুটা নহৰু, এটা বা দুটা সেউজীয়া জলকীয়া, 1 চামুচ জিৰা। আপোনাক লগতে লাগিব 2 বা 3 টুকুৰা কোকম বা শুকান আম বা তেতেলী, 4/1 সতেজ নাৰিকল, এমুঠি ধনিয়া পাত, আধা চামুচ হালধি পাউডাৰ, নিমখ সোৱাদ অনুসৰি, 2 চামুচ তেল বা ঘিউ, নেমু এফাল মেৰিনেশ্যনৰ বাবে। পদ্ধতি: মাছৰ টুকুৰাখিনি ভালকৈ ধুই চাফা কৰক। মাছৰ টুকুৰাখিনি মেৰিনেট কৰক নিমখ আৰু নেমু পানীৰে। ইয়াক এফালে ৰাখক 15 পৰা 30 মিনিট। আহক নাৰিকলৰ গাখীৰ কেনেকৈ প্ৰস্তুত কৰা হয় চাওঁ। নাৰিকলৰ টুকুৰাখিনিক আধা কাপ কুহুমীয়া গৰম পানীৰে সৈতে পিছক। নাৰিকলৰ মিশ্ৰণখিনিক চাকনি এখনত চাকক। নাৰিকলৰ গাখীৰখিনি বাতি এটাত লওক। নাৰিকলৰ সীতাখিনিক চাফা হাতেৰে চেপক অধিক গাখীৰ উলিয়াবলৈ। নাৰিকলৰ সীতাখিনিক মিক্সাৰত থওক। আধা কাপ কুহুমীয়া গৰম পানী দিয়ক আৰু পুনৰ পিছক। ইয়াক চাকক। দ্বিতীয়বাৰৰ বাবে নাৰিকলৰ গাখীৰ উলিয়াওক। পদ্ধতিটো আৰু এবাৰ পুনৰ কৰক। উলিওৱা নাৰিকলৰ গাখীৰখিনি এফালে থওক। নাৰিকলৰ সীতাখিনি পেলাই নিদিব। মই ইয়াৰ সৈতে কি কৰিব লাগে পাছত কম। পাছত পিঁয়াজ, জলকীয়া, জিৰা, নহৰু আৰু ধনিয়া পাতক পিচি লওক। অলপ পানী দিয়ক ডাঠ পেষ্ট এটা বনাবলৈ। পেন এখনত তেল বা ঘিউ গৰম কৰক। ইয়াত পেষ্টখিনি দিয়ক। ইয়াক 2 বা 3 মিনিট লৰাই থাকক। কাৰীপাত, কোকম আৰু হালধি পাউডাৰ দিয়ক। ভালকৈ মিহলাওক। আধা কাপ পানী দিয়ক। মেৰিনেট কৰি থোৱা মাছৰ টুকুৰাখিনি কাৰীত দিয়ক। পেনখন ঢাকক আৰু নিম্ন জুইত 7 পৰা 10 মিনিট ৰান্ধক। প্ৰস্তুত কৰা নাৰিকলৰ গাখীৰক কাৰীত দিয়ক আৰু লৰাওক।
2 মিনিট ৰান্ধক আৰু জুই বন্ধ কৰক। বোম্বে ডাক মাছৰ কাৰী তৈয়াৰ হ'ল। এই কাৰীৰ এবাটিয়ে প্ৰায় 280 মিলিগ্ৰাম কেলচিয়াম দিয়ে। যদি বোম্বে ডাক উপলব্ধ নহয় তেন্তে আপুনি তলৰ যিকোনো এটা ব্যৱহাৰ কৰিব পাৰে। টেংৰা মাছ, চিৰ মাছ, শিঙৰা মাছ, ভকুৱা মাছ। মই নাৰিকলৰ সীতাখিনিৰ বিষয়ে কওঁ যাক আমি আগতে থৈছিলো। আপুনি ইয়াক ভাজি পেলাই জমা ৰাখিব পাৰে। এই ভজা নাৰিকলৰ আঁহখিনিক দিব পাৰি কাৰীত বা চিলা বেটাৰত। ইয়াক আনকি বাদাম আৰু বীজৰ সৈতে শুকান চাটনি পাউডাৰ বনাব পাৰি। ইয়াক ৰুটি আৰু পৰাঠাৰ আটাত দিব পাৰি। ভজা নাৰিকল দিলে আঁহজাতীয় বস্তু আৰু সোৱাদ উন্নত হয়। আমাৰ তৃতীয় বিধি হৈছে মিছা মাছৰ কাৰী। এই বিধিৰ বাবে নিম্ন সামগ্ৰীখিনি লওক: 80 গ্ৰাম মিছা মাছ, এফাল মধ্যম পিঁয়াজ, এফাল মধ্যম বিলাহী, 3 চামুচ তিল, কেইটামান কাৰী পাত। এই বিধিৰ বাবে লগা মছলাসমূহ হৈছে: আধা চামুচ ৰঙা জলকীয়া পাউডাৰ, আধা চামুচ হালধি পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, আধা চামুচ গৰম মছলা পাউডাৰ। আপোনাক লাগিব এফাল নেমু, নিমখ সোৱাদ অনুসৰি আৰু 2 চামুচ তেল বা ঘিউ। পদ্ধতি: মিছা মাছখিনিক ভালকৈ ধুই চাফা কৰক। মিছা মাছখিনিৰ পাছফালে ফালক। এতিয়া ইয়াৰ পৰা ক'লা সূতাডাল উলিয়াওক। এই ক'লা সূতাডাল আন ফালৰ পৰাও উলিয়াব লাগিব যদি থাকে। মিছা মাছখিনিক মেৰিনেট কৰক নিমখ আৰু নেমু পানীৰে। ইয়াক এফালে ৰাখক 15 পৰা 30 মিনিট। পাছত পেন এখনত মধ্যম জুইত তিলখিনি শুকানকৈ ভাজক। ইয়াক ঠাণ্ডা হ'বলৈ দিয়ক। 1 চামুচ তিল বেলেগকৈ ৰাখক সজাবৰ বাবে। পিঁয়াজ, বিলাহী আৰু 2 চামুচ ভজা তিলক মিক্সাৰ এটাত পিছক। ডাঠ পেষ্ট এটা বনাওক। পেন এখনত তেল গৰম কৰক। কাৰী পাতখিনি আৰু পেষ্টক দিয়ক। এই মিশ্ৰণক 2 পৰা 3 মিনিট ভালকৈ লৰাওক। তেতিয়া মছলাখিনি দিয়ক আৰু ভালকৈ মিহলাওক। আধা কাপ পানী দিয়ক আৰু 5 মিনিট ৰান্ধক। পাছত মিছা মাছখিনি দিয়ক আৰু ভালকৈ মিহলাওক। পেনখনক ঢাকক আৰু নিম্ন জুইত 10 মিনিট ৰান্ধক। 1 চামুচ ভজা তিলৰ সৈতে সজাওক। মিছা মাছৰ কাৰী তৈয়াৰ হ'ল। এবাটি মিছা মাছৰ কাৰীয়ে প্ৰায় 250 মিলিগ্ৰাম কেলচিয়াম দিয়ে। যদি মিছা মাছ নাপায়, আপুনি লগতে লবষ্টাৰ ল'ব পাৰে এই বিধিৰ বাবে। পাছৰ বিধিটো হৈছে শুকান মাছৰ পাউডাৰ। আপোনাক লাগিব 15 গ্ৰাম বা প্ৰায় 1/4 কাপ শুকান মাছ। কিছু কেলচিয়াম প্ৰচুৰকৈ থকা শুকান মাছৰ উদাহৰণ হৈছে ৰিবিন মাছ, কিংফিছ, টেংৰা মাছ ইত্যাদি। এই বিধিৰ বাবে আমি ব্যৱহাৰ কৰিছো শুকান বোম্বে ডাক। পাউডাৰ বনাবলৈ লগা আন সামগ্ৰীসমূহ হৈছে: 1 বা 2টা ৰঙা জলকীয়া, 3 বা 4 ফুটা নহৰু, 1 নেমুৰ আকাৰৰ তেতেলী, 1 চামুচ জিৰা আৰু নিমখ সোৱাদ অনুসৰি। শুকান মাছৰ টুকুৰাখিনিক মধ্যম জুইত 2 মিনিট শুকানকৈ ভাজক। ইয়াক ঠাণ্ডা হ'বলৈ দিয়ক। ভজা শুকান মাছ আৰু বাকী থকা সকলো সামগ্ৰীকে খুন্দনা এটাত পিছক। শুকান মাছৰ পাউডাৰ তৈয়াৰ হ'ল। আপুনি এই পাউডাৰক আহাৰত এদিনত 2বাৰ বা 3বাৰ ল'ব পাৰে। 4/4 এবাটি শুকান মাছৰ পাউডাৰত 208 মিলিগ্ৰাম কেলচিয়াম থাকে। এই সকলো বিধিসমূহ লগতে এটা ভাল উৎস হয় নিম্ন পুষ্টিকৰ পদাৰ্থসমূহৰ: প্ৰটিন, জিংক, ফলেট, ফছফৰাছ, আইৰণ, ওমেগা-3 ফেটি এচিডছ। এই পুষ্টিকৰ পদাৰ্থসমূহ আমাৰ দৈনিক আহাৰত থকাটো দৰকাৰ ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। এই অনুবাদ আৰু ডাবিঙক জনস্বাৰ্থত পুঁজি দিছে পিৰামল ফাউণ্ডেশ্যনে, চিটাৰা, IIT বোম্বেৰ দ্বাৰা। সংযোগ কৰাৰ বাবে ধন্যবাদ।